রং বসন্ত উৎসব 2017 ইন এসোসিয়েশন উইথ ফেয়ার এন্ড লাভলি সহযোগ করেছে এডিশন টি স্টার আগরবাতি ওয়াইল্ড স্টোন সাই আর এন এস একাডেমি ক্যাপস আর ভারতরাজ। খোপাতে কপ ফুল গুজি লোৱা হাততে জেতুকা বুলাই লোৱা কবে মিলি পাতো বিহুৰ মেলা রং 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 বসন্ত উৎসব আছে খারু দেখিবলে বাৰু নমস্কাৰ। আজি বহাগৰ প্ৰথম দিনাই মই ৰঙৰ সমূহ দৰ্শকক জনাইছো ৰঙালী বিহুৰ অশেষ শুভকামনা আৰু আপোনালোকক স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2017ৰ মাজুলী। দৰ্শকসকল, চৌদিশে উলহ মালহৰ পৰিৱেশ, সকলোৰে মন যেন ৰঙীন হৈ পৰিছে। এই উলহ মালহ পৰিৱেশৰ মাজেৰে আমাৰ প্ৰতিযোগীসকল সাজি কাচি আহি ৰং বসন্ত বাকৰি পালেহি। তেনেহলে আহকচোন আমি পলম নকৰি আগবাঢ়ি যাওঁ আমাৰ প্ৰতিযোগিতাসমূহৰ মাজুলী। আমি প্ৰথমেই আগবাঢ়ো তেনেহলে ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে গুৱাহাটী কাহিলীপাৰাৰ সীমা দেউৰী। টিকট বহি লৈ জানো
তোলোইনু মনত পৰি তোলোইনু মনত পৰি হৈ আছিলো মই চকুলো ইটো কি শ্ৰেণী চকলি ঐ তোৰে হেনো ক থা ভাবি ঐ তোৰে হেনো ক থা ভাবি ঐ জন পানৈ দিবহি জন পানৈ দিবহি কোনে Thank you.
ওই কুমলীয়া ছোৱালী নানি বিষমনীয়া ওই কথাই পতিরাও ওই জুড়ে তোর তলি বিলাহি পাঁচিতে ভরাই দিলাহি গোটে গোটে গিলিব গোটে গোটে গিলিব প্ৰথমে বিচাৰকৰ কাষলৈ যাব বিচাৰিম আৰু মই প্ৰথমে যাব বিচাৰিম ভৱেন দাৰ ওচৰলৈ। নাচ ভাল কিন্তু কণ্ঠত তুমি বহুত গুৰুত্ব দিব লাগিব। সীমা বাইদেউ, নাচোতে যেতিয়া তুমি যোজনা গোৱা তেতিয়া ভৰিখনৰ উৰা এনেকুৱা নকৰিবা, তেতিয়া আৰু ধুনীয়া লাগিব। নাচত তোমাৰ অকণমান মানে উদণ্ডতা অকণমান দেখা গৈছে, যিমান পাৰা অলপমান লাস্যতা আনিবা তেতিয়া আৰু ভাল হ'ব। জীৱন দা, আমাৰ হাজোগা ছাৰ আৰু সীমা বাইদেউ গোটেই কথাবোৰ ক'লে ধন্যবাদ। আগলৈ লগ পাম। ধন্যবাদ। অনাগত দিনবোৰ যাতে সুন্দৰ হওক অশেষ শুভকামনা থাকিল। ধন্যবাদ। এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে ৰং বসন্ত ৰাণী প্ৰতিযোগিতা উপভোগ কৰিলে। তেনেহ'লে আহকচোন এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে শিৱসাগৰৰ গৌতম শইকীয়া। কিনো চত মহিয়া বতাহ জাকি মাৰিলে ও গছে বনে কলা অসমীয়ার বিহুতি আহিলে ও ও গরু সালে লগালে মাত ও Thank you.
গগনা রণী গগনা পুরনি গগনা কিহে রে ও বাপালে দুসতি মাজতে সতি ও লগতে আমাৰ দৰ্শকসকলেতো আপোনাৰ পৰিৱেশন নিশ্চয় উপভোগ কৰিলে, কিন্তু বিচাৰকসকলে বা কি কয়? দৰ্শকসকল, আমি বিচাৰকৰ মনৰ কথা গম পাম, কিন্তু এইখিনিতে সময় হৈছে এটি বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। দৰ্শকসকল, পলম নকৰি এতিয়া আহক আমি আগবাঢ়ো আমাৰ বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ। সুন্দৰ হৈছে তোমাৰ বিহু প্ৰদৰ্শন, তোমাৰ কণ্ঠ ভাল, বাদ্যও ভাল বজাইছা, খালি নাচোন শৰীৰটো অকণমান আৰু লাগিছিল। ধন্যবাদ, অদূৰ ভৱিষ্যতে উজ্জ্বল কামনা কৰিলোঁ। সীমা বাইদেউ, বিহুৱা হিচাপে গোটেইখিনিয়ে আছে, তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ, আৰু ভাল হওক আৰু আমাক ভাল দেখুওৱা আশা ৰাখিছোঁ। ভৱেন্দা, পুৰুষৰ বিহু নামবোৰ, পুৰুষৰ বিহুতলিত হুঁচৰিত আৰু মুকলি বিহু দুটা বেলেগ বেলেগ। হুঁচৰিত গোৱা বিহু নামবোৰ বা সেই সুৰটো মুকলি বিহুত নাখাতে, অকণমান তেনেকুৱা তেনেকুৱা যেন ভাৱ এটা আহে। আচলতে অকণমান পাতল হৈছে, আৰু অকণ গধুৰ কৰিবলৈ চেষ্টা কৰিবা, ভাল হ'ব। আমাৰ বহুত বহুত শুভেচ্ছা আছে। ধন্যবাদ গৌতম শইকীয়া। বিচাৰকসকলেতো সুন্দৰকৈ ক'লেই, আশা ৰাখিছোঁ বিচাৰকসকলে বিচৰাৰ দৰে ভৱিষ্যতে আৰু দিব পাৰে, তাৰে শুভকামনা যাচিলোঁ। ধন্যবাদ।
আপোনালোকে ইতিমধ্যে উপভোগ করলে রং বসন্ত রাণী প্রতিযোগিতা আর রং বসন্ত বিহুয়া প্রতিযোগিতা। তেনেহলে আহক এবার আমি আগবাড়ু রাতি বিহু প্রতিযোগিতার মাজলে, আর আমার প্রতিযোগী হয়েছে দিহিং বিহু দল ডিগবৈ। কৈ গৰাতিয় এ নাম ডাঙৰ
সুবাই খাওয়ে খাওয়ে নকর সে না মুই
দৰ্শকসকল, একেবাৰে আমাৰ বিচাৰকৰ ভাষাত বিহু পকি উঠিছে, নহয়নে? কিন্তু মই ক'লেইতো নহ'ব, আমাৰ বিচাৰকসকলে বা কি কয়? বিচাৰকৰ মনৰ কথাৰ বুজলোঁ, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে দৰ্শকসকল, আহকচোন আমি পলম নকৰি পোনে পোনে আমাৰ বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমেই যাব বিচাৰিছোঁ জীৱন দাৰাচুৰলৈ। বিহুখন সঁচাকৈ পকিছে, ভৱিষ্যতে উজ্জ্বল কামনা কৰি তলটিক শুভকামনা জনাইছিলোঁ। সীমা বাইদেউ, বিহুৱাখিনি সঁচাকৈ সুন্দৰ হৈছে আৰু নাচনীখিনিক কিন্তু কম দুআষাৰ কথা। বিশেষকৈ সাজ পাৰযোৰ দেই, মেখেলাখন অকণমান তললৈ হ'ব লাগে, তাৰমানে গেহুৱাৰ পানীগাঠিটো ওলাব নালাগে, তেতিয়া দেখিবলৈ অশুৱনি হয়। সেইখিনি সদায় খিয়াল ৰাখিবা, কিহৰ কাৰণে সাজপাৰযোৰে ভাল লাগে নহয় জানো? সাজপাৰযোৰ আমি চাওঁ নহয়, তোমালোক আৰু ভাল লাগিব, হয়নে নহয়? তাৰোপৰি নাচনীখিনি আৰু কণ্ঠ অকণমান জোৰ দিব লাগিব। ধন্যবাদ ভৱেন্দা। বিহুৱতীসকলে আৰু অকণমান গুৰুত্ব দিয়া, আৰু আমাৰ তোমালোকলৈ বহুত বহুত শুভেচ্ছা আছে, ভৱিষ্যতে আৰু আগুৱাই যাওক এই কামনা কৰিলোঁ। ধন্যবাদ দৰ্শকসকল, আপোনালোকে নিশ্চয় এই ৰাতি বিহুৰ প্ৰতিযোগিতা উপভোগ কৰিলে, নহয়নে? তেনেহ'লে আহকচোন এইবাৰ আমি পুনৰ যাওঁ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ, আৰু এইবাৰৰ প্ৰতিযোগী হৈছে বৰ্ষা গোহাঁই, গুৱাহাটী কাহিলীপাৰাৰ। দেৱ পানী এ মোৰ
পকাই সুধিলো মোৰ খুন খুঁটি শুনাই ঐ মনৰ কথা নকলা মনৰ কথা নকলা তুমি
তেনেহলে আমি পলম নকৰো, পোনে পোনে বিচাৰকৰ কাষলৈ যাওঁ নহয় জানো? হয়, মই প্ৰথমে যাব বিচাৰিছোঁ ভবেন্দ্ৰৰ কাষলৈ। সকলো ফালৰ পৰা তুমি পাকৈত হাঁহিবা, হয় নাই? হাঁহিলে ভাল লাগিব আৰু কণ্ঠত অকণমান গুৰুত্ব দিবা। কণ্ঠত কেতিয়াবা মেচিউৰিটি কম যেন লাগি যায় কোনোবা এটা মুহূৰ্তত, চৰ্চা কৰিবা। মই এতিয়া আহিব বিচাৰিছোঁ সীমা বাইদেউৰ কাষলৈ। বাহু আৰু কঁকালত তালমিল কৰি নাচিলে হাউলি এফালে এবাৰ হাউলি, যিমান হাউলিবা সিমান ভাল লাগিব। আঁঠুটো মানে নাভাঙিবা, তেতিয়া নাচটো কি হয় ডুব দিয়াৰ নিচিনা ডুব আহি যায়। বাকী ঠিকে আছে, চেষ্টা কৰা আৰু ভাল হ'ব। জীৱনদা, বিহু নাচটো প্ৰথম পৰ্যায়ত যিটো গতিত আছিলে লয়টো, লয়টো বিহুৱাৰ দলটোৰ লগত খাপ খাব পৰা নাছিলে আৰু তোমাৰ লয়টো কমি আছিলে। আৰু পিছত পেঁপাটো বজোৱাৰ পিছৰ পৰাই সেই লয়টো আকৌ আহিলে, মানে গতানুগতিকভাৱে আপোনাৰ আপুনি মিলি গ'ল। এতিয়া সেই পিছৰ পৰ্যায়ৰ নাচটোহে লাগিব, প্ৰথম পৰ্যায়ৰ নাচটো তোমাৰ পৰি আছিলে। ধন্যবাদ। বিচাৰকসকলেতো ক'লেই ভাল দিশ দুখ ত্ৰুটি সকলোবোৰ, সেই সকলোবোৰৰ ওপৰত অধিক অনুশীলন কৰি আৰু যাতে আগুৱাই যাব পাৰা তাৰে কামনা কৰিলোঁ। ধন্যবাদ। দৰ্শকসকল, চাওঁতে চাওঁতে আজি বহাগৰ প্ৰথম দিনটো শেষ হওঁ হওঁ, লগতে আহি সামৰণিও পৰিলহি আমাৰ আজিৰ এই খণ্ডটি। কিন্তু বিহুৰ বতৰত মই আপোনালোকক প্ৰতিশ্ৰুতি দি থৈ গৈছোঁ পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ৰং বসন্ত উৎসৱ 2017 ইন এছ'চিয়েচন উইথ ফেয়াৰ এণ্ড লাভলি, সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তি, ৱাইল্ড ষ্টোন, সাই আৰ এন এছ একাডেমি, কেপছ আৰু ভাৰত ৰাজ।